নমস্কার বন্ধু বান্ধব সকল, মই পুনৰ আকৌ এটি নতুন ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল এমি টেক চেনেলটোলৈ। চ' বন্ধু বান্ধৱ সকল, আপোনালোকৰ যিসকল বন্ধু বান্ধৱীয়ে আগন্তুক দিনত APSC এক্সাম দিব বুলি প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকৰ কাৰণে এটি ভাল খবৰ হয়। তেওঁলোকে যি যোৱা 1989ৰ পৰা 2022লৈকে আপোনালোকে যি কে মানে কুৱেশ্যন পেপাৰ হৈছিলে, তো সেই কুৱেশ্যন পেপাৰ লৈ আহিছোঁ। আপোনালোকে সেই কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব পাৰিব। ইয়াতে লিখা আছে চাওক, আপোনালোকে APSC কুৱেশ্যন পেপাৰ ডাউনলোড GS কুৱেশ্যন পেপাৰ 1998 and 2022, মানে যোৱা 1998ৰ পৰা যিমান মানে পেপাৰ হৈছিলে 2022লৈকে, তো সেই গোটেই পেপাৰকেইটা আপোনালোকে ডাউনলোড কৰিব পাৰিব। অফিচিয়েল যিটো মানে অফিচিয়েল নহয়, গুগলত গৈ ৱেবছাইটটো চাৰ্চ কৰিব, assamcareer.in চাৰ্চ কৰিলে আপোনালোকে এই কুৱেশ্যন পেপাৰটো পাব। তো আপোনালোকে বন্ধু বান্ধৱীসকল যিসকলে মানে কষ্ট কৰি ষ্টাডি কৰি আছে, যে আপোনালোকে APSC যোগদান কৰিব বুলি যিসকলে ষ্টাডি কৰি আছে, তেওঁলোকৰ কাৰণে ভালে ভালে এটি নিউজ হয়। যিহেতু আপোনালোকে এই কুৱেশ্যন পেপাৰটো PDF ফৰ্মেটত পাই যাব, তো মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম যে ইয়াতে চাওক আপোনালোকৰ কাৰণে APSC কুৱেশ্যন পেপাৰ হয়। যোৱা যিকেইটা এক্সাম হৈছিলে 1998ৰ পৰা, মই পুনৰ আকৌ এবাৰ কৈছোঁ, তো ইয়াতে চাওক আপোনাৰ পূৰা ডিটেইলছ পেপাৰ 1 এণ্ড পেপাৰ 2 দিয়া আছে। পেপাৰ 2ত মানে দুটাই আছে, পেপাৰ 1ত গোটেইকেইটা আছে। আপোনালোকে এই PDFকেইটা ডাউনলোড কৰি ল'ব পাৰিব। তো বন্ধু বান্ধৱীসকল, মই আপোনালোকক ডাউনলোড কৰি দেখাম যিকোনো এটা PDF, মই আপোনালোকক ডাউনলোড কৰি দেখাবলৈ চেষ্টা কৰিম 1ৰ পৰা 100লৈকে কুৱেশ্যন পেপাৰকেইটা। চ' বন্ধু বান্ধৱীসকল, ফাইনেলি ইয়াতে চাওক আপোনালোকে যি PDF আপোনালোকৰ কাৰণে মই ডাউনলোড কৰিলোঁ, ইয়াতে চাব পাৰিব আপোনালোকে টেক্সট বুকলেট জেনেৰেল ষ্টাডিজ পেপাৰ 1 আৰু ছিৰিজৰ D, ফুল মাৰ্কছ আপোনালোকে চাব 20 মাৰ্কছৰ হয়। আপোনালোকে টেক্সট বুকলেট নম্বৰ দিয়া আছে, সময় আপোনালোকে দিয়া আছে 2 ঘণ্টা। তো ইয়াত আপোনালোকে যিসকলে যোৱাবাৰ দিছিলে উত্তীৰ্ণ হোৱা নোহোৱা কেণ্ডিডেটো চাই ল'ব পাৰিব সঁচা নিমিচা এই PDFখন। চাওক 1ৰ পৰা লৈ আদি কৰি আপোনালোকে একদম 100লৈকে ইয়াত দিয়া আছে টোটেল। এইধৰণে যিমান মই আগত দেখাইছোঁ পেজকেইটা, গোটেইকেইটা আপোনালোকে ডাউনলোড কৰি ৰাখিব পাৰিব যদি আপোনালোকে ষ্টাডি কৰি আছে। তো বিশেষ গুৰুত্বপূৰ্ণ হয় যে PBSCRৰ বহুতে খোজে যে PBSCRৰ কুৱেশ্যন পেপাৰ থাকিলে দিয়ক বুলি। তো যিহেতু APSC পালোঁ, পাই মই দিবলৈ চেষ্টা কৰিলোঁ এই ভিডিঅ'ৰ যোগেদি। তো আপোনালোকে ডাউনলোড কৰি চাই লওক, আৰু লগৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব যে তেওঁলোকে যিসকলেও ষ্টাডি কৰি আছে APSC কাৰণে। তো ধন্যবাদ বন্ধু বান্ধৱীসকল ভিডিঅ'টো চোৱাৰ কাৰণে, আৰু ব্যস্তপলা থাকিল আপোনালোকৰ সকলোৰ কাৰণে আগন্তুক আগুৱাই যাবৰ কাৰণে। জয় অসম বন্ধু বান্ধৱীসকল।